নমস্কাৰ গ্ৰহণ কৰিব অন্য এটা ছুটি ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। আজি ৰাভা দিৱস আৰু ৰাভা দিৱস উপলক্ষে মই বৰ্তমান উপস্থিত আছোঁ পাঠশালাৰ সপ্ত স্মৃতিমালাত। এই সংগীত শিক্ষানুষ্ঠানটোত প্ৰতি বছৰে ছাত্ৰ ছাত্ৰীসকলক লৈ বিভিন্ন ধৰণৰ অনুষ্ঠান এওঁলোকে কৰি আহিছে। আজি ৰাভা দিৱস উপলক্ষে তেওঁলোকে এটা সৰু অনুষ্ঠান কৰিবলৈ লৈছে। মই অনুষ্ঠানটোৰ কিছু অংশ মই আপোনালোকক দেখুৱাম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। প্ৰথম নামটো ক'ব আপোনাৰ? মোৰ নাম মিনাক্ষী মেধি। আজিৰ অনুষ্ঠানটো আপোনালোকে কি ধৰণে অনুষ্ঠিত কৰিবলৈ লৈছে অলপমান চমুকৈ? আজিৰ অনুষ্ঠানটো মানে আচলতে কি হৈছে, যোৱা পৰহি মোৰ মনত এটা ভাৱ উদয় হ'ল। মোৰ ল'ৰাই যেতিয়া মোবাইল চাই আছিলে, ভাবিলোঁ যে ই মানে অলপ খং উঠিল মোৰ, খং কৰিলোঁ। তাৰপিছত মোৰ মনত আহিল যে খং কৰিলোঁ কিন্তু আচলতে আমি খংহে কৰি আছোঁ, সেইটো কি কৰিব দিছোঁ আচলতে। তাৰপিছত ভাবিলোঁ যে সন্মুখতো আমাৰ ৰাভা দিৱস আছে, তো মোৰ মনত ভাৱ আহিল এটা যে ইহঁতৰ হতুৱাই মই কি কৰোঁ, ৰাভা দিৱসটো এইবাৰ অনুষ্ঠিত কৰোঁ। তো সেই ভাবিয়েই মই সপ্ত শ্ৰুতিমালাৰ বাইদেউ যি হিমজ্যোতি বাইদেউ, বাইদেউক মই ফোন কৰিলোঁ যে বাইদেউ এনেকুৱা এটা মই ভাবিছোঁ, আপুনি কি কয় যে অয়ন আৰু ৰোডে কিবা এটা কৰক। বাইদেউ ওচৰত তো বৰ ভাল কথা ভাবিছা তুমি, ঠিক আছে তেতিয়াহ'লে আমি এৰেঞ্জ কৰোঁ গোটেই কথাখিনি। দুয়োটাকে মাতি বুজাই দিলোঁ, তাৰপিছত দুয়োটাই ধুনীয়াকৈ কথাখিনি বুজি ল'লে, মোৰ ল'ৰা ৰদনুৰূপ দাস আৰু বাইদেউৰ ল'ৰা অয়নে বুজি লৈ পেলাই কথাখিনি তেওঁলোকে কৰিলে যে ঠিক আছে পাতিম আমি। তেওঁলোকে সন্মত হ'ল, হৈ পেলাই গোটেইখিনি আমি তেওঁলোকক এৰি দিছোঁ। আৰু আজি আপুনি দেখিছে যে কেনেকৈ তেওঁলোকে অনুষ্ঠানটো পাতিছে, সুন্দৰভাৱে অনুষ্ঠিত কৰিছে। আমি ওচৰৰ অভিভাৱকখিনি আহিছোঁ আৰু লগতে ওচৰৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীখিনি আহিছে। আপুনি কিমান বছৰ ধৰি জড়িত হৈছে এই অনুষ্ঠানটোত? মই বছৰ বুলি ক'লে আচলতে বছৰৰ হিচাপটো নাই, মোৰ ল'ৰা মোটামুটি 6-7 বছৰমানৰ পৰাই মই অনুষ্ঠানটোৰ লগত জড়িত। তাৰ লগতে মোৰ ছোৱালী 13 চনত যেতিয়া তাই জন্মিল, তাৰ দুবছৰ পিছত 13-14-15 পৰা মই ইয়াৰ লগত ভালকৈ জড়িত হৈছোঁ। আপোনাৰ নামটো ক'ব? মই হিমজ্যোতি গোস্বামী। আপোনালোকে আজিৰ অনুষ্ঠানটো কি ধৰণে অনুষ্ঠিত কৰিবলৈ লৈছে অলপমান চমুকৈ? সপ্ত শ্ৰুতিমালাই জন্ম ক্ষণৰ পৰা 1997 চনৰ পৰাই এনেকুৱা ধৰণৰ বিভিন্ন প্ৰগ্ৰেম অনুষ্ঠিত কৰি আহিছে। বিষ্ণু ৰাভা দিৱস, জ্যোতি জ্যোতি দিৱস, 17 জানুৱাৰী জ্যোতি সংগীতৰ হেৰি, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ পৰণত দিৱস, বা ভূপেন হাজৰিকাৰ পৰণতো ৰাভা হাজৰিকা দিৱস, এতিয়া মানে দিৱসবিলাক অনুষ্ঠিত কৰি আহিছে। বিভিন্ন ধৰণৰ অনুষ্ঠান ৰেৱাজ আদি অনুষ্ঠিত কৰি আহিছে। শ্ৰুতিমালাত সদায় অনুষ্ঠানবিলাক ছাত্ৰ ছাত্ৰীৰ দ্বাৰাই কৰা হয়। মোৰ স্বামী ইয়াৰে উদ্যোক্তা, শ্ৰুতিমালাৰ উদ্যোক্তা দীপক বৰুৱাই কেৱল দেখুৱাইহে দিয়ে ৰাস্তাটো, তেওঁলোকেই কৰে, তাতে তেওঁলোকে নিজে ভৱিষ্যতলৈ কৰিব পৰা হয়। কিন্তু এইবাৰ মোৰ বেছি ভাল লাগিছে যে এইবাৰ একদম সৰু ল'ৰা ছোৱালী দুটা, অয়ন মোৰ ল'ৰা অয়ন গন্ধৰ্ব আৰু ৰোড অনুৰূপ দাস, ক্লাছ 7 আৰু ক্লাছ 8 পঢ়া ল'ৰা। এইকাৰণে ভাল লাগিছে, মোৰ ল'ৰাৰ কাৰণে নহয়, যে যিটো সময়ত মানুহে যুৱ প্ৰজন্মক উশৃংখল বুলি গালি পাৰে, তহঁতে কি কৰিছ, মোবাইল চাইছ, একো কৰা নাই, অকল পৰ পৰ, সেই সময়ত সিহঁতে এটা উদ্যোগ নিজে উদ্যোগ লৈ ওচৰৰ একেবাৰে ওচৰৰ গাতে লাগি থকা ল'ৰা ছোৱালীকেইটা মাতিছে, হ'লেও সিহঁতে সকলো কাম নিজে কৰিছে, সমস্ত কাম নিজে কৰিছে, সভাপতি আসন গ্ৰহণৰ পৰা আদি কৰি গোটেইখিনি নিজে কৰিছে। সেইকাৰণে মোৰ বেছি ভাল লাগিছে যে এটা আদৰ্শ হওক। আপোনালোকে প্ৰতি বছৰে ৰাভা দিৱস অনুষ্ঠিত কৰি আহিছে, অইন বছৰৰ তুলনাত এইবাৰ কি পাৰ্থক্য দেখিবলৈ পাইছে? অইন বছৰৰ তুলনাতো এইবাৰ যথেষ্ট পাৰ্থক্য আছে যে ল'ৰা ছোৱালী আহিব পৰা নাই, আমি চব অনলাইন কৰিবলগীয়া হৈছে, একদম গাতে লাগি থকা 2-4জন ল'ৰা ছোৱালীৰ বাদে বাকী আহিব পৰা নাই, গতিকে এইবাৰতো নিশ্চয় বহুত বেছি পাৰ্থক্য আছে। Thank you.
তোমালকে প্রোগ্রামটি অ্যারেঞ্জ করেছিল ন কি ধরনের করেছা মানে কোনে তোমালক উৎসাহিত করেছে আমার মা দেউতাই আমার উৎসাহিত করেছিল আর আর ইয়ার মা রৌদ্রদার মা গহনা তোর হেৰি মা মানে মিনাক্ষী খুড়িয়া মা মানে ক'লে যে আমি এনেকে কৰিব পাৰিম আমি ভাবিলোঁ কেনেকে কৰিম তাৰপিছত আমি ডিছকাছ কৰিলোঁ কি কৰিম তাৰপিছত আমি গোটেইখিনি লিখি উলিয়ালোঁ আর তারপর আমি এনেকে প্রোগ্রামটা আজি করলো আর আমি তার আগের পরে প্র্যাকটিস করে এসে উঠলাম তুমি কোন ক্লাসে পড়াই নে মই এবার 7 আছো তুমি এ আসিল রাভা দিবক উপলক্ষে
পাঠালার সপ্ত শ্রুতিমালায় আয়োজন করা এই বিশেষ অনুষ্ঠান সীমিত মানুষের সীমিত ছাত্র ছাত্রীর যোগেদি এই অনুষ্ঠানটা পরিবেশন করলে আপনাদের কেনকা পালে এই অনুষ্ঠানটা চাই আমার কমেন্ট করে জানাবলে নপাহরিবলে ভাল লাগিলে আপনাদের অনুষ্ঠানটা শেয়ার করব আর যখন নতুনক এই চ্যানেলটা চাই আছে কমসে কম চ্যানেলটা সাবস্ক্রাইব করবলে নপাহরিবল।